Hello dear students, welcome to Asomiya Digital. আজি আমি এইটো ভিডিঅ তোমালোকৰ ক্লাস 8 ৰ ইংলিছৰ যেটো লেসন নম্বৰ 5 হয় লুইস পাস্টাৰ সেই লেসনটো তোমালোকৰ যিবিলাক প্ৰশ্ন দিয়া আছে লগতে তোমালোকৰ যিবিলাক সকলোবিলাক গ্ৰামাৰ প্ৰশ্ন দিয়া আছে কিছুমান আৰু দুখন প্ৰশ্নটো কৰিবলগীয়া আছে সকলোবিলাক প্ৰশ্নৰ উত্তৰ আজি আমি এইটোত কৰি যাম আৰু লগতে সেই প্ৰশ্নবিলাক উত্তৰবিলাকৰ ওপৰত আমি আলোচনা কৰিম তাই তোমালোকে প্ৰশ্নবিলাক যদি কিবা বুজাত অসুবিধা পাইছা বা উত্তৰবিলাক বুজি পোৱা নাই সেই সকলোবিলাক আমি ভালকৈ বুজি যাম এনসাৰবিলাক কৰি যাম তোমালোকে সকলোবিলাক মানে ভালকৈ নিজে নিজে কৰিব পাৰা আৰু কি হয় তোমালোকে যদি এই লেসনটো লুইস পাস্টাৰৰ যি লেসনটো তোমালোকে পঢ়াত কিবা অসুবিধা পাইছা বা বুজাত কিবা অসুবিধা পাইছা তেতিয়াহ'লে তাৰ ওপৰতো সুন্দৰকৈ মই লাইন বাই লাইন সুন্দৰকৈ লেসনটো পঢ়া আৰু আলোচনা কৰা ভিডিঅ দিয়া আছে তাৰ লিংক এইটো ভিডিঅ'ৰ ডেসক্ৰিপশ্যন দিয়া থাকিব তাত গৈ তোমালোকে চাই ল'ব পাৰিবা বাৰু এতিয়া আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰ কি দিয়া আছে তোমালোকৰ এনসাৰ দ্য ফলোইং কুৱেশ্যনছ টু চেক ইয়ৰ আণ্ডাৰষ্টেণ্ডিং কি কৈছে আনসাৰ দ্য ফলোইং কুৱেশ্যন উত্তৰ দিয়া তলৰ প্ৰশ্নবিলাক উত্তৰ দিয়া টু চেক ইয়ৰ আণ্ডাৰষ্টেণ্ডিং তোমালোকে কিমান বুজি পাইছা আণ্ডাৰষ্টেণ্ডিং মানে বুজি পোৱা ক্ষমতাটো তোমালোকে লেসনটো পঢ়ি কিমান বুজি পাইছা সেইটো চেক কৰিবলৈ তোমালোকে এই প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰিবলৈ চেষ্টা কৰা গৈছে এতিয়া আমি এই প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰোঁ এতিয়া এক নম্বৰ এ কি প্ৰশ্নটো কি আছে হোৱাট হেপেণ্ড ওৱান ডে while Louis Pasteur was playing with his friend কি কৈছে হোৱাট হেপেণ্ড কি হৈছিলে কি ঘটিছিলে হেপেন মানে হতা বা হোৱা ওৱান ডে এদিনাখন while যেতিয়া নেকি Louis Pasteur was playing with his friend যেতিয়া নেকি Louis Pasteur কি হৈছিলে বন্ধুৰ লগত খেলি আছিলে তেতিয়া কি হৈছিলে আমি লেসনটোত পাইছিলো কি হৈছিলে কি হ'লে তেতিয়াহ'লে আমি এনসাৰ লিখো এতিয়া one day while Louis Pasteur was playing with his friends suddenly he saw a man running towards him the man was very frightened and he told to Louis that someone had been bitten by a mad wolf from the mountain কি কৈছিলে এদিনাখন যেতিয়া লুইস পাস্টাৰ কি হৈছিলে লগৰ লগত খেলি আছিল তেতিয়া কি হৈছিলে আমি লেসনটোত পাইছোঁ প্ৰথম ভাগতে ওৱান ডে এদিনাখন while এইটো আমি প্ৰশ্ন পাই লিখিছোঁ ওৱান ডে while Louis Pasteur was playing with his friends এলকে আহিলে তাৰপিছত কি হ'ল suddenly he saw অকস্মাতে তেওঁ দেখিলে যে a man running towards him এজন মানুহে তেওঁৰ ফালে towards মানে তেওঁৰ ফালে running দৌৰি আহিছে towards him তেওঁৰ ফালে দৌৰি আহিছে the man was very frightened আৰু মানুহজন বহুত ভয় খাই আছিলে frightened মানে ভয় খাই থকা and he told to Louis আৰু লুইছক ক'লে যে that মানে যে someone had been bitten by a mad wolf from the mountain someone had been bitten by কাৰোবাক কোনোবা মানুহক কি কৰিলে কামুৰিলে bitten মানে bite মানে কামুৰা আৰু bitten কামুৰিলে by a mad wolf এটা পগলা উল্ফে from the mountain সেই পাহাৰৰ ওপৰত বা পাহাৰৰ ওপৰত থকা এটা পগলা উল্ফে এজন মানুহক কামুৰিছিলে বুলি কৈছে আৰু সেই পগলা উল্ফৰ কি থাকে তাত ৰেবিছ ভাইৰাছ থাকে গতিকে সেই ৰেবিছৰ ওপৰতে আমাৰ লেসনটো যেটো আছে মুঠতে কি হৈছিলে সেইটো এনসাৰটো এইটো হ'ব তোমালোকে লিখি ল'বা তোমালোকে পজ কৰি ভিডিঅ'টো লিখি যাবা ভালকে তাৰপিছত আছে বি হোৱাট ডাজ ৰেবিছ কজ ইন হিউমেন বিংছ এতিয়া আমি যে কামুৰিলে বুলি গম পালোঁ তাৰপিছতে কি হ'ল হোৱাট ডাজ ৰেবিছ কজ ইন হিউমেন বিংছ হোৱাট ডাজ কি হয় বা কি কেনেকুৱা ধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়া হয় ৰেবিছ কজ মানে ৰেবিছ কজ হোৱাট ডাজ ৰেবিছ কজ ৰেবিছ যিটো ভাইৰাছ আছে ৰেবিছ কি কৰে ইন হিউমেন বিংছ মানুহৰ ক্ষেত্ৰত মানুহৰ ওপৰত সেই ৰেবিছ যিটো হয় ৰেবিছ ভাইৰাছটোৱে কি দেখুৱাব পাৰে কি হয় মানে যদি ৰেবিছ ভাইৰাছ মানুহৰ হয় তেতিয়া এনসাৰ কি হ'ব ৰেবিছ ইজ এ ভাইৰেল ডিজিজ that causes inflammation of the brain in humans they go mad and die কি কৈছে ৰেবিছ ইজ এ ভাইৰেল ডিজিজ ৰেবিছটা কি হয় এটা ভাইৰেল ডিজিজ হয় বিয়পি যায় ইজনৰ পৰা সিজনলৈ কি খুচৰা বেমাৰ বুলি কয় যে আমি এই ৰেবিছটা খুচৰা বেমাৰ বা ভাইৰেল ডিজিজ হয় ডেট কজেছ কি হয় কৈছে কজেছ মানে কাৰণ বুলিছে কি হ'ব পাৰে সেইটো কৈছে ইনফ্লেমেশ্যন অফ দ্য ব্ৰেইন ইন হিউমেন্স মানে ইনফ্লেমেশ্যন মানে ব্ৰেইনত মানে ইনফ্লেমেশ্যন হয় মানে জ্বলা পোৰা কৰে বিষ প্ৰচণ্ড বিষ হ'ব জোৰ জ্বলিব এনেকুৱা হয় ইন হিউমেন্স এণ্ড এনিমেলছ আছিলে ন আমি এতিয়া হিউমেন্সৰ কথা কৈছোঁ ন সেইকাৰণে আমি হিউমেন্স লিখিলোঁ দে গ' মেড এণ্ড ডাই আৰু তেওঁলোকে যেতিয়া তেনেকুৱা হ'ব মানুহজন পগলাৰ নিচিনা হৈ যায় আৰু মৃত্যুৰ মুখতো পৰি যদি ট্ৰিটমেণ্ট কৰিব পৰা নহয় এটা ডেডলিয়েষ্ট ভাইৰাছ হয় তাৰপিছতে চি হোৱাট এক্সপেৰিমেণ্ট ডিড পেষ্টিউৰ কণ্ডাক্ট অন ৰেবিটছ কি কৈছে হোৱাট এক্সপেৰিমেণ্ট কি মানে এক্সপেৰিমেণ্ট কৰিছিলে কি অনুসন্ধান কৰিছিলে পৰীক্ষা কৰিছিলে অনুসন্ধান কৰিছিলে ডিড পেষ্টিউৰ কণ্ডাক্ট অন ৰেবিটছ মানে কি যিবিলাক ৰেবিটছ আছিলে মানে শহাপহুৰ ওপৰত লুইছ পেষ্টিউৰে কেনেকুৱা ধৰণৰ পৰীক্ষা নিৰীক্ষা চলাইছিলে এক্সপেৰিমেণ্ট কৰিছিলে কেনেকুৱা পৰীক্ষা কৰিছিলে ইন এক্সপেৰিমেণ্ট পেষ্টিউৰ কণ্ডাক্ট অন ৰেবিটছ
he treated the ailing rabbits by injecting them with the same virus and succeeded in curing them. কি হ'ব? In experiment, যেটো পৰীক্ষাগাৰত পৰীক্ষা কৰিছিলে পৰীক্ষা নিৰীক্ষা কৰিছিলে Pasteur conduct on rabbits, যেটো কৈছে conduct on rabbits আছিলে Pasteur conduct rabbitsৰ ওপৰত conduct কৰিছিলে মানে hypnotisৰ ওপৰত কাম কৰিছিলে হেতু যেটো পৰীক্ষা চলাইছিলে he treated তেওঁ কি ট্ৰিট কৰিছিলে ট্ৰিটমেন্ট মানে ট্ৰিটমেন্ট কৰা কি কৈছে আমি চিকিৎসা কৰিছিলে he treated the ailing rabbits ailing মানে বেমাৰী যিবিলাক বেমাৰ হৈ থকা ailing rabbits মানে কি হয় হহাপহু মানে এই কিহৰ ওপৰত বেমাৰ হৈ আছিল এটো ৰেবিস যেটো ৰেবিস ভাইৰাছ হৈছিল নহয় ইনজেক্টিং them with the same আৰু হি একে ভাইৰাছে কি কৰিছিল ইনজেক্ট কৰিছিল মানে বেজি দি দিছিলে and succeeded in curing আৰু তাৰ পিছতে হেই যেটা ইনজেক্টিং টু সেম ভাইৰাছটো ইনজেক্ট কৰিছিল তাৰ পিছত কি হৈছিল হেইবিলাক কিউৰিং হৈ গৈছিল মানে ভাল হৈ গৈছিল তেওঁলোক ভাল কৰিবলৈ সক্ষম হৈছিল সাকসেস মানে সফল হৈছিল তো কন্ডাক্ট হোৱাট এক্সপেৰিমেন্ট ডিড কি মানে পৰীক্ষা চলাইছিলে ৰেবিটছৰ ওপৰত তেহলে আমি এনসাৰটো এনেকৈ লিখিব লাগিব ডি আহিলে who was Pasteur's first human patient was this treatment successful কি কৈছে পেস্টুৰে কি লুইস পেস্টুৰ প্ৰথম অৱস্থাটো কাৰ ওপৰত পৰীক্ষা কৰিছিলে ৰেবিটছ বিলাকৰ ওপৰত মানে হহাপহু বিলাকৰ ওপৰত ন সো কি নেক্সট কোৱেশ্চন আছে who was Pasteur's first human পেস্টুৰ লুইস পেস্টুৰ প্ৰথম হিউম্যান পেশেন্ট মানুহ হিচাপে যোন কি হ'ব ৰোগী আছিলে মানুহ হিচাপে ৰোগী পেশেন্ট মানে ৰোগী হিউম্যান মানুহ ৰোগী কোন আছিলে প্ৰথমতে ৰেবিটছৰ ওপৰত পৰীক্ষা কৰে তাৰ পিছত মানুহ হিচাপে কাৰ মানে কোন আছিলে প্ৰথম যে ৰোগী was his treatment successful আৰু তেওঁ যে ট্ৰিটমেন্ট কৰিছিলে যে কি চিকিৎসা কৰিছিলে হেতু সফল হৈছিল নে হৰিছে এটা কি হ'ব who was প্ৰথমতেকে who was কোন পাস লুইস পেস্টুৰ প্ৰথম পেশেন্ট কোন আছিলে a school boy was Pasteur's first human patient yes his treatment was successful কি কৈছে এজন স্কুলীয়া ল'ৰা a school boy was asile Pasteur's first human patient মানে পেস্টুৰৰ লুইস পেস্টুৰ প্ৰথম মানুহ হিচাপে মানুহ ৰোগী কোন আছিলে এজন স্কুলীয়া ল'ৰা আমি কাহিনীত পাইছিলো পিছত আমি যেতিয়া মাকে যেতিয়া নেকি কুকুৰে কামুৰিছিলে কুকুৰ পগলা কুকুৰ কামুৰে ৰেবিছ হোৱাৰ আশংকা থাকে ভয় থাকে ৰেবিছ ভাইৰাছ থাকিলে মানে গতিকে সেই পগলা কুকুৰ কামুৰাৰ পিছত ল'ৰাটো ৰেবিছ হৈ গৈছিলে তাৰ পিছত তাক ট্ৰিটমেন্ট কৰিছেনে আৰু কি was this treatment successful হে যেটো চিকিৎসা কৰিছিলে হেতু সফল হৈছিলে কৈছে yes হয় his treatment was successful তেওঁ যেটো ট্ৰিটমেন্ট কৰিছিলে চিকিৎসা কৰিছিলে হেতু সফল হৈছিলে বা সফলতা লাভ কৰিছিলে where and when did the French government establish the Pasteur Institute what is it famous for কি কৈছে where মানে ক'ত আৰু when কেতিয়া ক'ত আৰু কেতিয়া did the French government ফ্ৰান্সৰ চৰকাৰে এস্টাবলিশ প্ৰতিষ্ঠা কৰিছিলে the Pasteur Institute এটা Pasteur ইনষ্টিটিউট মানে এটা প্ৰতিষ্ঠান হ'ব প্ৰতিষ্ঠানটা ক'ত স্থাপন কৰিছিলে আৰু কেতিয়া স্থাপন where আৰু when ফ্ৰান্স চৰকাৰে ক'ত আৰু কেতিয়া Pasteur ইনষ্টিটিউটটো স্থাপন কৰিছিলে what is it famous for আৰু কিহৰ বাবে জনাজাত হদিছে তে কি হ'ব the French government founded the Pasteur Institute ফ্ৰান্সৰ চৰকাৰে ফাউণ্ড কৰিছিলে বা এস্টাবলিশ কৰিছিলে একেটা কথা প্ৰতিষ্ঠা কৰিছিলে Pasteur Institute in Paris ক'ত কৰিছিলে in Paris মানে where ক'ত হ'ব where to হলে in Paris আৰু কেতিয়া when in 1888 এই চনটো মত হ'ব খুব ইজি হয়নে 1888 চনত পেৰিছত আৰু what is it famous for এটো কিহৰ কাৰণে জনাজাত বা বিখ্যাত কৈছে it is famous for the study of biology microorganisms diseases and vaccines আৰু আমি লেসনটো পাইছিলো এটো ফেমাস কিহৰ কাৰণে তাত কি ষ্টাডি কৰা হয় পাইছিলো ষ্টাডি কৰা হয় মানে এটাৰ কাৰণে বিখ্যাত হয়নে গতিকে it is famous for study of biology microorganisms diseases and vaccines এতিয়া আমি পিছৰ নেক্সট কোৱেশ্চন কি আছে হেবলা এটা কৰো লেটস আমি এক নম্বৰ প্ৰশ্নবিলাক উত্তৰবিলাক কৰিলো তোমালোকে লিখি লবা তাৰ পিছত দুই নম্বৰ আছে কি you must have noticed that the lesson has many words related to diseases read the lesson carefully and note down all these words in the word web below one has been done for you কি কৈছে you have must notice তোমালোকে হয়তো লক্ষ্য কৰিছা notice লক্ষ্য কৰিছা যে the lesson আছে many words বহুত শব্দ আছে কিহৰ ওপৰত
ৰিলেটেড টু ডিজিজেছ মানে বেমাৰ ডিজিজ মানে কি বেমাৰৰ লগত সম্পৰ্ক থকা বহুত শব্দ লেচনটোত আছে তোমালোকে পঢ়োতে ৰিড দ্য লেচনটো তোমালোকে পঢ়ি কৈছে কেয়াৰফুলি খুব ভালকৈ মানে লেচনটো পঢ়িব কৈছে এণ্ড নোট ডাউন অল দিছ ৱৰ্ডছ আৰু তাৰপিছত তোমাৰ বেমাৰী সম্পৰ্কৰ লগত থকা সেই শব্দবিলাক তোমালোকে নোট ডাউন কৰিব দিছে ইন দ্য ৱৰ্ড ৱেব বেলত তলত যিখন ৱৰ্ড ৱেব মানে শব্দৰ এখন জাল আছে ৱেব মানে এখন জাল আছে তাত তোমালোকক ইয়াত বহাব গৈছে ওৱান হেজ ডান ফৰ ইউ আৰু এটা তোমালোকৰ কাৰণে যেনেকৈ ডিজিজ বেমাৰৰ ভাইৰাছটো কি বেমাৰৰ লগত সম্পৰ্কিত গতিকে তাত তোমালোক কোৱা আছে বাকী বেমাৰৰ লগত সম্পৰ্কিত শব্দবিলাক তোমালোকক ইয়াত ভৰাব কৈছে তোমালোকে লেচনটো গতিকে ভালকৈ পঢ়িবা ৰিডিংটো খুব ইম্পৰ্টেণ্ট হয় গতিকে তোমালোকে পঢ়াটো খুব জৰুৰী ভাল যিমান তোমালোকে এটা শব্দ নোৱাৰিলেও বাৰে বাৰে তোমালোকে পঢ়িবা এনেকৈ লাহে লাহে তোমালোকে পঢ়িব পাৰিবা আৰু তোমাৰ কৈছোঁ মই অলৰেডি তোমালোকে ভিডিঅ'টো লেচনটো যদি পঢ়াত কিবা অসুবিধা পায় তেতিয়াহ'লে তাৰ ওপৰত মই ভিডিঅ' দিয়া আছে তোমালোকে সেইটো চাই ভালকৈ পঢ়িব চেষ্টা কৰিবা পঢ়িব পাৰা এতিয়া আমি এইখিনি ভৰাওঁ ক'ত কি হ'ব মানে বাকী ডিজিজৰ লগত সম্পৰ্ক থকা আন শব্দবিলাক কি আছে লেচনটোত সেইবিলাক আমি এতিয়া ভৰাওঁ এতিয়া আমি এনেকৈ এখন ৱেব মানে যিখন জাল এখন বনাই লৈছোঁ ডিজিজ মানে কি বেমাৰ ডিজিজে চাব লাগিছিলে এটা আমি কোৱা আছিলে ভাইৰাছটো কৈছে ডিজিজ আৰু বেমাৰত কি সম্পৰ্কিত আছে বেমাৰ ট্ৰিটমেণ্ট বেমাৰৰ লগত সম্পৰ্কিত ট্ৰিটমেণ্টটো আকৌ বেমাৰৰ লগত সম্পৰ্কিত হয়নে ট্ৰিটমেণ্ট মানে চিকিৎসা কৰাটো তাৰপিছত ৰেবিজ বেমাৰৰ ৰেবিজ ভাইৰাছ যিটো বেমাৰৰ লগতো জড়িত মেৰুঘামাহি হ'লে আমাৰ বেমাৰ ডিজিজ হ'ব পাৰে ডিজিজ তাৰপিছত ভাইৰেল মানে কি খুচৰা বেমাৰ মানে ভাইৰেলটো এটা কি বেমাৰৰ লগত সম্পৰ্কিত শব্দ কিউৰ মানে ভাল খোৱা মানে সুস্থ হৈ উঠা বেমাৰ হ'লে সুস্থ হৈ গতিকে এইটো এটা বেমাৰৰ লগত জড়িত লগত সম্পৰ্কিত শব্দ এইলিং মানে বেমাৰ হৈ থকা ভাল নোহোৱালৈকে এটা যোন নেকি বেমাৰত ভুগি থাকে সেইটোক এইলিং বুলি কয় গতিকে এইটো বেমাৰৰ লগত সম্পৰ্কিত ভেকচিনটো বেমাৰৰ লগত সম্পৰ্কিত ঠিক তেনেকৈ চাফাৰিং মানে ভুগি থকা গতিকে আমি কেইটামান শব্দ ইয়াত এইকেইটা তোমালোকৰ লেচনৰ পৰা লৈ আমি ইয়াত সেই কি শব্দ বেমাৰৰ সম্পৰ্কিত থকা শব্দবিলাক আমি লিখিলোঁ তোমালোকে এনেকৈ লেচনটো পঢ়িম তোমালোকে নিজেও চেষ্টা কৰিবা আৰু কি তাত শব্দ আছে তোমালোকে এনেকৈ লিখিব চেষ্টা কৰিবা তাৰ নেক্সট কুৱেশ্যন কি আছে এটা 2 নম্বৰলৈকে আমি কৰো 3 নম্বৰ কি আছে Here are 5 friends sharing information about diseases. Complete their dialogues with information from the lesson. কি কৈছে Here are 5 friends. ইয়াত 5জন বন্ধু ইয়াত A B C কেনেকৈ 5জন বন্ধুৱে sharing information about this মানে কি শ্বেয়াৰিং কৰিছে মানে ভাগ কৰিছে বা আলোচনা কৰিছে তেওঁলোকৰ তথ্যবোৰ দিছে ইনফৰমেশ্যন তথ্য about this কি হ'ব বেমাৰৰ ওপৰত Complete their dialogues with information from the lesson. Complete তোমালোকে এই সম্পূৰ্ণ কৰিব দেয়াৰ ডায়লগছ আধাৰা কথা কোৱা আছে এই আধাৰৰ কথাবিলাক সম্পূৰ্ণ কৰিব দিছে উইথ ইনফৰমেশ্যন ফ্ৰম দ্য লেচন ক'ৰ পৰা তথ্য বা খবৰ ক'ৰ পৰা ল'ব আছে লেচনৰ পৰা তথ্যবিলাক লৈ মেলি আমি ইয়াত এইবিলাক সম্পূৰ্ণ কৰিব লাগে ইয়াত তোমালোকক আমি সম্পূৰ্ণ কৰি গৈছোঁ এতিয়া পূজা কি কৈছে প্ৰথমতে বিৱেৰ অফ এনিমেল বাইটছ কি কৈছে জীৱ জন্তু বাইটছ মানে কামোৰা এনিমেল জীৱ জন্তু বিৱেৰ মানে সাৱধান কি কৈছে তেতিয়াহ'লে জন্তুৱে কামোৰাৰ পৰা সাৱধান হৈ থাকিবা Beware of animal bites. তাৰপিছত নেক্সট আমি কি আছে এতিয়া নেক্সট আমি কি লিখিম নেক্সট ডট আছে নহয় ইয়াত ডটত কি লিখিব লাগিব আমি and beware of animal bites ইয়াৰ লগত সম্পৰ্কিত হ'বলৈ বাক্যটো সম্পূৰ্ণ কৰিব লাগে আমি গতিকে beware of animal bites they can infections of virus কি হ'ব they can cause infection of virus at luma likhi disu tumaluke likhila they can cause infections of virus mane teoluke তেওঁলোকৰ পৰা কি হ'ব পাৰে ইনফেকচন হ'ব পাৰে আমাৰ কি ভাইৰাছৰ ইনফেকচন হ'ব যোনবিলাক জন্তুৱে কামুৰে জন্তুৰ কোনোবা কামুৰে তেতিয়া আমাৰ ভাইৰাছৰ ইনফেকচন সংক্ৰমণ হ'ব পাৰে ইনফেকচন হ'ব গতিকে সাৱধান হ'ব বি ৰোহনে কৈছে কি মিলিছ ইজ এ ডেডলি ডিজিজ ইট কেন লিড টু মিলিছ ইজ এ ডেডলি মিলিছ এটা ডেডলি ডিজিজ মানে খুব কি বুলি ক'ব লাগিব খুব ডেডলি ভয়ংকৰ মানে খুব এটা মাৰাত্মক ডেডলি মানে একচুৱেলি মাৰাত্মক বেমাৰ হয় ইট কেন লিড টু এইটোৱে লৈ যাব পাৰে কিহলৈ লৈ যাব পাৰে ইট কেন লিড টু নিউমোনিয়া ডায়েৰিয়া এটচেট্ৰা মানে মেলিছৰ পৰা কি হ'ব পাৰে মেলিছৰ পৰা কি হ'ব পাৰে কৈছে টু লিড টু ডায়েৰিয়া বা নিউমোনিয়া আৰু কি ডায়েৰিয়া এটচেট্ৰা আদিৰ দৰে বেমাৰ নেক্সট তোমালোকৰ কি আছে আৰু নেক্সট ইয়াত পুষ্পা কি কৈছে পুষ্পা কৈছে ৰুবেলা ইনফেকশ্যন কেন লিড টু ৰুবেলা এটা ভাইৰাছ যি হয় ৰুবেলা যদি ইনফেকশ্যন হয় সংক্ৰমণ হয়
can lead to এই হ'ব পাৰে ইয়াৰ পৰা হ'ব পাৰে কি হ'ব পাৰে ৰুবেলাৰ পৰা কি সংক্ৰমণ হ'ব পাৰে সিটো আছে কি হ'ব ৰুবেলাৰ পৰা কি বেমাৰ হ'ব পাৰে এটা হ'ব টু হাৰ্ট ইনফেক্টস টু আছে তাৰ পিছত বা হাৰ্ট ডিফেক্টস এণ্ড হিয়াৰিং লছ ইন নিউবৰ্নছ ৰুবেলা যিটো যিটো ভাইৰাছ এইটো একচুৱেলি বেছি সংক্ৰমণ পায় যেতিয়া নেকি জন্মৰ সময়তে যেতিয়া গৰ্ভত থাকে নহয় তেতিয়া ল'ৰাটোৱে যদি মাকৰ ৰুবেলা কিবা হেৰি থাকে সেইকাৰণে সেইবিলাক কি বুলি কয় ভেকচিন দিয়ে গৰ্ভৱতী মহিলা গতিকে সেই যিটো ৰুবেলাৰ ভাইৰাছ কি হ'ব পাৰে কৈছে টু হাৰ্ট ডিফেক্টস মানে হাৰ্টৰ হৃদযন্ত্ৰৰ প্ৰভাৱ হ'ব পাৰে যিবিলাক কেঁচুৱাত জন্ম হয় ন এণ্ড হিয়াৰিং লছ আৰু হিয়াৰিং লছ মানে কাণে যিটো কলা হোৱাৰ চান্স থাকে নিউবৰ্নছ মানে যিবিলাক নেকি বেবী নতুনকৈ জন্ম হোৱা কেঁচুৱা তেওঁলোকৰ ক্ষেত্ৰত আৰু ডি জুমনে কি কৈছে এতিয়া দ্য এন'ফিলিছ মস্কুইটো এইটো খুব আমি শুনিছোঁৱে চাগে এন'ফিলিছ মস্কুইটো শুনিছে এন'ফিলিছ মস্কুইটো এন'ফিলিছ মহে কামুৰিলে কি হয় এন'ফিলিছ মহ কি হয় দ্য এন'ফিলিছ মস্কুইটো ইজ এ কেৰিয়াৰ অফ মেলেৰিয়া এন'ফিলিছ মহৰ পৰা কি হয় মেলেৰিয়া হয়নে গতিকে দ্য এন'ফিলিছ মস্কুইটো ইজ এ কেৰিয়াৰ অফ মেলেৰিয়া গতিকে আমি এতিয়া কৰিলোঁ আৰু তোমালোকে নিজে তোমালোকৰ বহীত লিখি ল'বা নহ'লে ইয়াৰ কিতাপৰ ওপৰত পেঞ্চিলে তোমালোকে লিখি ল'ব পাৰা ঠিক আছে নেক্সট প্ৰশ্ন কি আছে তালৈ যাওঁ দ্য 4 নম্বৰ কি আছে তোমালোকে ভালকৈ চাবা ইয়াত ডু ইউ ন' হোৱাট এ ফ্ল' চাৰ্ট ইজ ইট ইজ এ ডায়েগ্ৰাম ডেট শ্ব'জ হাউ ওৱান থিং লিডছ টু দ্য নেক্সট ৰিড দ্য লেচন once again and complete the flowchart to show the chain of events. The first entry has been inserted for you. কি কৈছে do you know what is a flow তোমালোকে flowchart কি জানানে সুধিছে flowchart do you know তোমালোকে জানানে what is a flowchart এখন flowchart মানে কি হয় flowchart it is a diagram আৰু এইটো কি flowchart উত্তৰ দিছে তোমালোকক it is এটা ডায়াগ্ৰাম হয় that যিটো এনেকৈ show দেখুৱায় how one thing কেনেকৈ এটা বস্তুৰ লগত leads to the next এটা বস্তুৰ লগত বা এটা তথ্যৰ লগত আন এটা সম্পৰ্ক হৈ থাকে নেক্সটটোলৈ লৈ যায় read the lesson once again তোমালোক লেসনটো পুনৰ এবাৰ পঢ়িবলৈ কৈছে complete the flowchart to show the chain of events আৰু তোমালোকক এই flowchartখন সম্পূৰ্ণ কৰিব দিছে chain event মানে এইটো লগত চেইনৰ যেনেকৈ চন লাগি থাকে ন ঠিক তেনেকৈ চেইনৰ যেনেকৈ এইটো কথা লগত সেইটো কথা সম্পৰ্কিত হৈ এটা আমি সম্পূৰ্ণ কৰি পেলাও সেনেকৈ তোমালোকৰ এই ইভেন্টছবিলাক যিবিলাক ঘটনাক্ৰম হৈছিলে সেইবিলাক বুজাবৰ কাৰণে তোমালোকে ফ্ল'চাৰ্টৰ সহায়ত এটা বাক্য লিখি লিখিব গৈছে দ্য ফাৰ্ষ্ট এণ্ট্ৰি হেজ বিন ইনচাৰ্টেড ফৰ আৰু এটা তোমালোকৰ প্ৰথমৰ যিটো এণ্ট্ৰি হয় সেইটো ইয়াত দেখাইছে কি দিছে প্ৰথমটো পেষ্টিউৰ চিজ এ মেন বিটেন বাই এ মেড উল্ফ আমাৰ কাহিনী ভাগৰ প্ৰথমতে কি লিখিছে পেষ্টিউৰ আমি প্ৰথমতে পাইছোঁ যে কি এজন চমুৱাই কৈছিলে যে কোনোবা কাৰোবাক এটা পগলা উল্ফে কামুৰিলে বুলি গতিকে পেষ্টিউৰ চিজ যে এ মেন পেষ্টিউৰ দেখিলে এজন মানুহক বিটেন বাই কামুৰিলে এটা মেড উল্ফে এটা পগলা উল্ফে কামুৰিলে সেই প্ৰথমতে তাৰ পিছৰখিনি এতিয়া লেচনটোৰ পিছৰখিনি আমি ইয়াত জোৰা লগাই লগাই সম্পূৰ্ণ কৰিব লাগে গতিকে আমি এতিয়া এইটো কৰোঁ ইয়াত এখন মই ফ্ল'চাৰ্ট মই বনাই লৈছোঁ যিটো আছে তোমালোকৰ সেইটো আমি সম্পূৰ্ণ কৰিম ঠিক আছে প্ৰথমতে দিয়া আছিলে পেষ্টিউৰ ৱাজ চিজ এ মেন বিটেন বাই এ মেড উল্ফ মানে পেষ্টিউৰ দেখিলে যে এজন মানুহক এটা পগলা উল্ফে কামুৰিলে তাৰ পৰা ৰেবিছ হ'ব পাৰে তাৰপিছতে নেক্সট আমি গোটেই কাহিনীটো লিখিব যাতে আমি কাহিনীটো এটা ফ্ল'চাৰ্ট মানে কি কৈছে এটা ইটোৰ লগত সিটোৰ সম্পৰ্কিত হ'ব লাগিব ন হি থট দ্য মেন মাইট গেট ৰেবিছ এণ্ড ডাই কি কৈছে তাৰপিছত দেখিলে যে মেড উল্ফে কামুৰিলে তেওঁ ভাবিলে কোনে হয় পেষ্টিউৰ ভাবিলে দ্য মেন মাইট বি মানুহজন হ'ব পাৰে খুব হ'ব পাৰে মাইট গেট পাব কি পাব ৰেবিছ এণ্ড ডাই ৰেবিছ মানে আক্ৰান্ত হ'ব আৰু তেওঁ মৃত্যুমুখত পৰিব বুলি কোনে ভাবিছিলে ন আমি লেচনটো পাইছিলোঁ হি ট্ৰিটেড দ্য এইলিং ৰেবিটছ বাই ইনজেক্টিং দেম উইথ চেম ভাইৰাছ এণ্ড ছাকচিডেড তাৰপিছতে আমি কাহিনীটো বুজাবলগীয়া হ'ল হি ট্ৰিটেড দ্য এইলিং ৰেবিটছ এইটো ক'লৈ গ'ল দেখিলে যে মানুহজন যেতিয়া কোনোবা মানুহজন দেখি মেলিহে অনুপ্ৰাণিত হৈছিলে ন বা পৰীক্ষা কৰিছিলে এক্সপেৰিমেণ্ট কৰিছিলে যেতিয়া ৰেবিছে কামুৰিলে আৰু তাৰ উল্ফে কামুৰিলে পগলা উল্ফে তাৰপিছত ৰেবিছ হ'ব পাৰে আৰু সেইবিলাক কথা আমি পৰীক্ষা কৰিলে কোনে লুইছ পেষ্টিউৰে হি কৰিলে চিকিৎসা কৰিলে কাৰ ওপৰত এইলিং ৰেবিট যিবিলাক নেকি এইলিং বেমাৰ হৈ থকা ৰেবিটছ আছিলে যিবিলাক শহাপহু আছিল তেওঁলোকক ট্ৰিট কৰিলে বাই ইনজেক্টিং দ্য চেম ভাইৰাছ এণ্ড একেটা ভাইৰাছে ইনজেক্ট কৰিলে বেজি দিলে আৰু তেওঁ সেইটোত সফলো হ'ল আগবাঢ়ি গ'ল তাৰপিছত কাহিনীটো গ'ল এ বয় ৱাজ বিটেন বাই এ মেড ডগ তাৰপিছত এদিন দেখিলে যে এটা
এটা ল'ৰা কি কুকুৰে কামুৰিলে মাকে ক'বলৈ গৈছিলে গতিকে এ বয় ৱাজ বিটেন বাই এ মেট এটা ল'ৰা কি কৰি স্কুল বয় আছিলে স্কুল বয় লিখিব পাৰা তোমালোকে ৱাজ বিটেন বাই এ মেট এটা স্কুল বয় এটা বগলা কুকুৰে কামুৰিছিলে Pasteur injected the boy with the rabies virus and he responded আৰু Pasteur তাৰপিছত কি কৰিছিলে ইনজেক্ট কৰিছিলে বেজি দিছিলে কোন যেতিয়া মাকে তাৰপিছত সহায় বিচাৰিছিলে তাৰপিছত কি হ'লে boy with rabies virus আকৌ ইনজেক্ট কৰিলে and he responded তাৰপিছত সেম ভাইৰাছ বা তোমাৰ ৰেবিজ ভাইৰাছ হ'ব পৰা সেই তাৰপিছতে সেই ল'ৰাটো ৰেছপন্ড কৰিছিলে মানে ভাল সহায় দি মিলি ভাল হৈ উঠিছিলে গতিকে আমি এই ফ্লো চাৰ্টখন ইয়াত এনেকৈ সম্পূৰ্ণ কৰিলোঁ তোমালোকে এইটো লিখি ল'বা দ্য নেক্সট কুৱেশ্যন কি আছে তোমালোকৰ এই ফ্লো চাৰ্টখন কৰিলোঁ এতিয়া নেক্সট 5 নম্বৰ প্ৰশ্ন আছে হিয়াৰ আৰ সম সেন্টেন্সেছ ফ্ৰম দ্য লেসন কিছু তোমালোকৰ কি হয় ভিডিঅ'টো অকণমান দীঘলীয়া হৈ যাব কাৰণ আমি গোটেইবিলাক প্ৰশ্ন এটা ভিডিঅ'তে কৰিবলৈ গৈ আছোঁ কাৰণ আকৌ ভাগ তাৰপিছত আমি আলোচনা কৰিব কিন্তু এটা তোমালোকৰ হয়তো কি হয় আকৌ এইটো ভিডিঅ' পাবলৈ কেতিয়াবা কি হয় তোমালোকে বিচাৰি নোপোৱা বা তেনেকৈ চাবলৈ অকণমান থাকি যায় বুজি পাবলৈ আকৌ খেলিমেলি হয় বা তোমালোকে যদি ভাবা তোমালোকে কমেণ্ট কৰা যে বেছি দীঘল হৈ গ'লে ভিডিঅ' দুটা পাৰ্টত বনাব লাগিব তেতিয়াহ'লে আমাৰ কি দুটা ভাগত আমি ভিডিঅ'বিলাক বনাম ভালকৈ লাহে লাহে আলোচনা কৰিব তেতিয়া ভালেই হ'ব একচুৱেলি যদি আমি দুটা ভাগত লাহে লাহে আমি আলোচনা কৰি যাব পাৰিম কিন্তু ভিডিঅ' দীঘল হৈছে বুলি আমি অলপ খৰধৰ কৰিবলগীয়া হয় গতিকে তোমালোকে কমেণ্টছ কৰিবাচোন কেনেকৈ তোমালোকে একেটা ভিডিঅ'তে বিচৰা নে গোটেই প্ৰশ্ন উত্তৰবিলাক নে লাহে লাহে আন এটা ভাগত আমি দ্বিতীয় প্ৰশ্ন ভাগ আকৌ আমি আলোচনা কৰিব পাৰিম যদি তোমালোকে তেনেকুৱা আকৌ নেক্সট ভাগ কৰি মই আলোচনা কৰিম গোটেই প্ৰশ্নবিলাক আমি শ্ল'লি লাহে লাহে আমি সকলো বুজি পাৰোঁ বাৰু এতিয়া আছে 5 নম্বৰ তোমালোকে আছে হিয়াৰ আৰ সম সেন্টেন্সেছ ফ্ৰম দ্য লেসন ইয়াত তোমালোক বাক্য কেইটামান দিছে কি দিয়া আছে এ মেন কেম ৰানিং টুৱাৰ্ডছ লুইছ পেষ্টিউৰ দ্য মেন ৱাজ ভেৰি ফ্ৰাইটেন What is the matter? Louis asked him. Someone has been bitten by a mad wolf from the mountain. ইয়াত তোমালোক কৈছে আমি প্ৰথমত আছিলোঁ দেখুৱাইছে যে কি এজন মানুহে কেম ৰানিং টুৱাৰ্ডছ লুইছ পেষ্টিউৰ এজন মানুহে দৌৰি আহি লুইছ পেষ্টিউৰ দৌৰি আহিছিলে দ্য মেন ৱাজ ভেৰি ফ্ৰাইটেন মানুহজন খুব ভয় খাই আছিলে হোৱাট ইজ দ্য মেটাৰ কি হ'ল কি ঘটনাটো কি বুলি লুইছ পেষ্টিউৰে যেতিয়া সুধিলে তেতিয়া ক'লে যে কি সম ওৱান হেজ বিন বিটেন বাই এ মেড উল্ফ ফ্ৰম দ্য মাউণ্টেইন কোনোবা কাৰোবাক কামুৰিছে এজন মেড উল্ফে মাউণ্টেইনৰ পাহাৰৰ ওপৰত কোনোবা এজন মেড উল্ফে কামুৰিলে পগলা উল্ফে কামুৰিলে বুলি কৈছিলে লুক এট দ্য ৱৰ্ডছ প্ৰিণ্টেড ইন ইটালিক আৰু তোমালোক চাব হৈছে তোমাৰ প্ৰিণ্টেড ইন ইটালিকো দিয়া আছে চোৱা ইটালিক মানে অকণমান তোমালোক বুজি পোৱা আছে ইটালিক আখৰ যিবিলাক অকণমান টেৰাকৈ দিয়া হয় ন ক'ত দিয়া আছে হেজ বিন বিটেন বাই হেজ বিন বিটেন ইয়ালৈকে দিয়া আছে এই যিটো তোমালোক ইটালিকত দিয়া আছে এইটো কেন ইউ ৰিকল হুইচ গ্ৰামাটিকেল ষ্ট্ৰাকচাৰ ইজ ৰিপ্ৰেজেণ্ট বাই দ্য ৱৰ্ডছ ইন ইটালিক্স fill in the blank spaces provided below to give the answer তোমালোকে কৈছে তোমালোকে মত আগত যিহেতু আমি পাইছা তোমালোকে এইবিলাক এই বিষয়ে এইটো কি হয় ভইচৰ এটা ভাগ হয় গতিকে ভইচ যেতিয়া আমি চেঞ্জ কৰোঁ তোমালোকে যদি ভইচৰ ওপৰত ক্লিয়াৰ হোৱা নাই মই ভইচৰ ওপৰতো ভিডিঅ' দিয়া আছে গ্ৰামাৰ ছেকশ্যন বুলি আৰু তোমালোকে তাতকৈ চিম্পুলকৈ বনাব তোমাক কমেণ্ট কৰিবা নিশ্চয়কৈ তোমালোকৰ মই একচুৱেলি সেইখিনি 9-10 লেভেলৰ ওপৰত দিয়া আছিলে তোমালোকে যদি বিচাৰে চিম্পলি বনাব লাগে ভইচৰ ওপৰত বা টেন্সৰ ওপৰত তোমালোকে কমেণ্ট কৰিবা মই নেক্সট টাইম তাৰ ওপৰতো ভিডিঅ' বনাম ঠিক আছে বাৰু আমি টেন্সাৰটো কৰিলোঁ যি কি হওক আৰু তোমালোকক সেই গ্ৰামাটিকেল ষ্ট্ৰাকচাৰ যিটো গ্ৰামাটিকেল ষ্ট্ৰাকচাৰ সেইটো ইয়াত বহাব গৈছে দ্য ৱৰ্ডছ প্ৰিণ্টেড ইন দ্য ইটালিক্স আৰ ইন দ্য যোনটো ইটালিকত দিয়া আছে এইটো গঠনটো হয় ইটালিক্স সেইটো কি হ'ব ইয়াত পি লিখা আছে তোমালোক হিন্দী দিছে ভইচ কি হ'ব তেতিয়াহ'লে এইটো পেছিভ ভইচ হ'ব PASSIVE কি হ'ল PASSIVE পেছিভ ভইচ নেক্সট ঠিক তেনেকৈ আগৰ যিটো হি আছে তাৰপিছতে আৰু এটা বাক্য দিছে তোমালোক এ মেড উল ফ্ৰম দ্য মাউণ্টেইন হেজ বিটেন চমন তোমাক দিছে এইটো কি হ'ব এইটো ডাইৰেক্ট চিধা কৰিছে আমি ভইচৰ বিষয়ে এতিয়া বেছি আলোচনা কৰোঁ কাৰণ বহুত দীঘলীয়া হৈ যাব ভইচটো ভালকৈ বুজাবলৈ হ'লে অকণমান টাইম লাগে গতিকে কি হ'ল আমি তোমাক জাষ্ট ইয়াৰ এনচাৰটো কৈ দিওঁ দ্য চেণ্টেন্স ইজ দ্য এইটো কি হ'ব এইটো ভইচ এক্টিভ পেছিভ ভইচ আৰু এক্টিভ ভইচ আছে ন গতিকে এক্টিভ হ'ব ACT এক্টিভ ভইচ ACTIVE এক্টিভ ভইচ তাৰপিছত তোমালোকে এতিয়া কৈছে আৰু কিবা শব্দ আছে এনেকুৱা ধৰণৰ সেইবিলাক কৈছে বাৰু এতিয়া আমি নেক্সট কুৱেশ্যনলৈ যাওঁ তাৰপিছত 6 নম্বৰ আছে কি লেটছ লাৰ্ণ চাম টেন্স ফ্ৰম তোমাৰ টেন্সৰ ওপৰত কেইটামান ইয়াত দিয়া আছে আমি টেন্স কিনো দিয়া চাই লওঁ উই ইউজ দ্য চিম্পল প্ৰেজেণ্ট টেন্স আমি চিম্পল প্ৰেজেণ্ট টেন্সৰ ক'ত ব্যৱহাৰ কৰোঁ তো কৈছা তোমালোকে টেন্সৰ বিষয়ে যদি মই আকৌ কৈছোঁ তোমালোকে যদি টেন্সৰ বিষয়ে ক্লিয়াৰ নহয় তোমালোকে টেন্সৰ বিষয়ে অকণমান ডাউট আছে ভালকৈ টেন্সৰ বিষয়ে জনা নাই তোমালোকে কমেণ্ট কৰিবা ফ্ৰী কমেণ্ট কৰিবা কিন্তু চিম্পলি মই টেন্সৰ ওপৰত তোমালোক বুজাবলৈ চেষ্টা কৰিম তোমালোকে কাৰণ অলৰেডি মই ভিডিঅ'ত দিয়া আছিল যদিও ইংলিছ গ্ৰামাৰ ছেকশ্যনত
সেইটো মানে কি অকমান হাই লেভেলৰ মই অকমান খৰকৈ বুজাইছো যদি তুমি সিম্পল একদম বেসিকৰ বলা তুমি কমেন্ট কৰিবা মোৰ ভিডিওবিলাক বনাবলৈ ভাল হয় তুমি কেনেকুৱা ধৰণৰ ভিডিও বিচাৰা কমেন্ট কৰিবা কেনেকুৱা ভিডিও লাগে তাৰ পৰা আমি কৰিম এতিয়া বাৰু এতিয়া আমি এইখিনি তো কৰিমেই কিন্তু বেছি টেন্সৰ ওপৰত যদি তোমাক ডাউট আছে নিশ্চয় কমেন্ট কৰিবা বাৰু এতিয়া কি আছে উই ইউজ সিম্পল প্ৰেজেন্ট আমি যেটো সিম্পল প্ৰেজেন্ট টেন্স হয় ব্যৱহাৰ কৰো কত ব্যৱহাৰ কৰে দিছে এক নম্বৰ আছে কি টু এক্সপ্ৰেছ হেবিচিয়েল ট্ৰুথ সৰি টু এক্সপ্ৰেছ ইউনিভাৰ্সেল ট্ৰুথ মানে ইউনিভাৰ্সেল ট্ৰুথ আমি বুজাবলৈ যিবিলাক ইউনিভাৰ্সেল ট্ৰুথ আমি প্ৰকাশ কৰিবলৈ সিম্পল প্ৰেজেন্ট টেন্সৰ ব্যৱহাৰ কৰোঁ বা প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ ইউনিভাৰ্সেল ট্ৰুথ মানে কি হয় যিবিলাক নেকি কি ক'ব লাগিব চিৰ সত্য ঘটনা বুলি কয় আমি চিৰ সঁচা মানে ইউনিভাৰ্সেল ট্ৰুথ হয় হেতু কেতিয়াও মিছা হৈ নাযায় কিন্তু যেনেকৈ তেজৰ ৰং ৰঙা ৰে কি বুলি কয় ব্লাড ইজ ৰেড হেতু কেতিয়াও মানে তেজৰ হেউজিয়া হালধীয়া কিবা নহয় তেজৰ ৰং হতে কি হ'ব ৰঙাই হ'ব যেনেকৈ গাখীৰ বগা মিল্কি সোৱাইট গাখীৰ হতে বগাই কলা বা নীলা নহয় গতিকে সেইবিলাক কথা বুজা সুন্দৰ কথা বুলি যিবিলাক নেকি তাৰপিছত কৈছে এইটো আমি উদাহৰণ দিছে তোমালোকক এনিমেলছ উইথ ৰেবিছ গ্ৰো মেড কি কৈছে এনিমেলছ উইথ ৰেবিছ গ্ৰো মেড মানে এনিমেলছ জন্তু যাৰ নেকি ৰেবিছ ভাইৰাছ সোমাই থাকে হেতু পগলা হ'ব এইটো মানে এইটো যেতিয়া নেকি ৰেবিছ ভাইৰাছ সোমাই যায় মাহিটো পগলা হৈ যায় মানুহ হওক বা এইটো চিৰ এটা ঘটনা সঁচা ঘটনা গতিকে হেতু কি হ'ব এটা চিৰ সত্য ঘটনা গতিকে এইটো সিম্পল প্ৰেজেন্ট টেন্স আৰু গ্ৰো যেটো ভাৰ্ব হয় তোমালোক ভাৰ্ব লিষ্ট তোমালোক পাইছাই সেই ক্লাছ 8 পালেগে যেনেকৈ গ্ৰো এনেকৈ সৰি গ্ৰো গ্ৰোন এনেকৈ হয় নহয় মোৰ ভুল হৈছে ঠিক তেনেকৈ তোমালোক ভাৰ্ব লিষ্ট যেনেকৈ ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মটোত ব্যৱহাৰ হ'ব সদায় 2 নম্বৰ কৈছে সিম্পল প্ৰেজেন্ট টেন্স ক'ত ব্যৱহাৰ হ'ব টু এক্সপ্ৰেছ হেবিচুৱেল এণ্ড ৰিপিট একশ্যন কি কৈছে টু প্ৰকাশ কৰিবলৈ হেবিচুৱেল অভ্যাসগত যিবিলাক আমি অভ্যাসগত কাম কিছুমান কৰোঁ বা ৰিপিটেড বাৰে বাৰে যিবিলাক কাম আমি কৰি থাকোঁ বাৰে বাৰে কৰোঁ বা নহ'লে অভ্যাসগতভাৱে কিছুমান কাম কৰোঁ সেইবিলাক বুজাবলৈ প্ৰকাশ কৰিবলৈ বাক্যকে আমি সিম্পল প্ৰেজেন্ট টেন্স ব্যৱহাৰ কৰোঁ যেনেকৈ লুইচ পেস্ট্ৰি প্লেইজ উইথ হিজ ফ্ৰেণ্ডছ মানে এইটো প্ৰায় ৰিপিটেড মাজে মাজে খেলি থাকে বা প্ৰায় সদায় খেলে বা অভ্যাসগতভাৱে ল'ৰা লগত খেলে বা সেই লুইচ পেস্ট বা আই অলৱেজ গ' টু স্কুল এইটো কি অভ্যাসগত আমি সদায় কৰোঁ বা ৰিপিটেডলি কৰি থাকোঁ এইটো বাৰে বাৰে কৰি থাকোঁ ন চ' এইবিলাক কি হয় প্ৰেজেন্ট সিম্পল প্ৰেজেন্ট টেন্সৰ বাক্য আৰু এই কি হয় লুইচ পেস্ট্ৰি প্লেজ ভাৰ্ব টু প্লে প্লেড গতিকে ভাৰ্বৰ প্ৰথম ফৰ্ম ব্যৱহাৰ হয় যেনেকৈ টু ইণ্ডিকেট চিটুৱেশ্যনছ ডেট আৰ পাৰ্মানেণ্ট আৰু কিবা যদি চিটুৱেশ্যন পাৰ্মানেণ্ট হয় চিৰস্থায়ী হয় কোনো এটা কথা তেতিয়াহ'লেও সিম্পল প্ৰেজেন্ট টেন্সৰ ব্যৱহাৰ হয় যেনেকৈ হি ৱৰ্কছ ইন দ্য ইনষ্টিটিউট কোনো তেওঁ ক'ত কাম কৰে সেই প্ৰতিষ্ঠানটোত কাম কৰে সেইটো চিৰস্থায়ী হয় তাৰ পৰা বেলেগত কাম নকৰে তেওঁ সদায় সেই প্ৰতিষ্ঠানটোত কাম কৰে গতিকে এইটো কি হ'ব তেনেকুৱা বাক্য বুজাবলৈ সিম্পল প্ৰেজেন্ট টেন্সৰ ব্যৱহাৰ হয় তাৰপিছতে কৈছে বি উই ইউজ দ্য প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্স টু এক্সপ্ৰেছ এন একশ্যন ডেট ইজ প্ৰেজেণ্টলি গয়িং অন আমি ব্যৱহাৰ কৰোঁ কি প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰোঁ কৈছে টু এক্সপ্ৰেছ টু প্ৰকাশ কৰিবলৈ কি প্ৰকাশ কৰিবলৈ that action that is presently going on কোনটা কাম বা কৰ্ম কোনবা ঘটনা যদি বৰ্তমান সময়ত হৈ থকা বা কৰি থকা বুজাবলৈ বৰ্তমান সময়ত কৰি থকা বুজাবলৈ হা সেইটো হৈছে প্ৰেজেন্ট কণ্টিনিউৱাছ যেনেকৈ আমি এতিয়া তোমালোকে ভিডিওটো চাই আছা কি হ'ব উই আৰ ৱাচিং মোবাইল বা আই এম তোমালোকে কোনোবা চাই আছে যে কি মই ভিডিঅ' বা মই মোবাইল চাই আছোঁ বা মই ভিডিঅ' চাই আছোঁ এইটো কি বৰ্তমান সময় হৈ আছে আগতে ভিডিঅ' চাইছিলোঁ নহয় বা ভিডিঅ' চামো নহয় মই এতিয়া কিবা এটা কৰি আছোঁ ন তোমালোকে যদি পঢ়ি আছা এইটো আই এম ৰিডিং না এইটো কি প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সৰ হৈ গ'ল মই মোবাইল চাই আছোঁ ভিডিঅ' চাই আছোঁ এইবিলাক কি প্ৰেজেন্ট বৰ্তমান হৈ আছে গতিকে এইটো কি প্ৰেজেন্ট কোনটা কাম যদি বৰ্তমান সময়ত হৈ থকা বুজাবলৈ কি হয় প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সৰ ব্যৱহাৰ হয় তেনেকৈ উদাহৰণ দিছে কি হি ইজ ৱৰ্কিং অন হিজ এক্সপেৰিমেণ্ট তেওঁ কাম কৰি আছে কিহত তেওঁ নিজৰ পৰীক্ষাৰ ক্ষেত্ৰত বা পৰীক্ষাগাৰত কাম কৰি আছে গতিকে এইটো সিম্পল প্ৰেজেন্ট টেন্স প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য তোমালোকক কেইটামান ইয়াত কৰিবলৈ দিছে এতিয়া তোমালোকে নাও কমপ্লিট দিছ চেণ্টেন্সেছ ইউজিং এ সিম্পল প্ৰেজেন্ট অৰ প্ৰেজেন্ট কণ্টিনিউৱাছ ফ্ৰম দ্য ভাৰ্বছ ইন দ্য ব্ৰেকেটছ মানে তোমালোকে ইয়াত কেইটামান বাক্য দিছে হয়তো কোনোবাটো সিম্পল প্ৰেজেন্ট টেন্সৰ হ'ব আৰু কিছুমান সিম্পল প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সৰ হ'ব গতিকে আমি এইবিলাক কৰিবলৈ এটা কৰোঁ এক নম্বৰ আছে কি উই ডেছ ফুটবল ইন দ্য আফটাৰনুন কি উই প্লে আমি খেলোঁ ফুটবল ইন দ্য আফটাৰনুন এইটো কি হয় এটা অভ্যাসগত কাম বা ৰিপিটেড কাম নহয় এইটো অভ্যাসগত কাম বা আমি বাৰে বাৰে কৰা কাম এইটো কি হয় কি কৈছিলোঁ আমি এইটো সিম্পল প্ৰেজেন্ট টেন্সৰ তাৰ অৰ্থ কি হ'ব তাৰ ক্ষেত্ৰত হ'লে কি হয় ভাৰ্বটো ইয়াত মানে ভাৰ্ব আমি জানিবই লাগিব মানে এটা হ'ল ভাৰ্বৰ প্ৰথম ফৰ্চটো মানে ভাৰ্বৰ লিষ্টখন ভাৰ্বৰ লিষ্টটো মনত পেলোৱাচোন ভাৰ্বৰ লিষ্টখন তোমালোকে চাইছা তাত আছে কি সিম্পল প্ৰথমটো প্ৰেজেন্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল থাকে ন ভাৰ্বৰ থাৰ্ড ফৰ্ম ইয়াত ভাৰ্বৰ প্ৰেজেন্ট টেন্সৰ হ'লে কি হ'ব ভাৰ্বৰ যিটো প্ৰথম ফৰ্মটো হয় সেইটো ব্যৱহাৰ হ'ব প্লেড হয় ভাৰ্বৰ থাৰ্ড ফৰ্ম কিন্তু ইয়াত প্লেটো ব্যৱহাৰ হ'ব আৰু যদিহে কি হয় যদিহে এই ছাবজেক্টটো কি হয় এই যদি ছাবজেক্টটো উই এইটো কি হয় ছাবজেক্ট
I subject হয়, the sun এইবিলাক বা someone এইবিলাক subject হয়, the man এইবিলাক subject হয়। এই subjectটো যদি কি হয় থাৰ্ড পাৰ্চন আৰু সিঙ্গুলাৰ নাম্বাৰ হয়, তৃতীয় পক্ষ যেতিয়াহ'লে I হ'লে কি হয় মই প্ৰথম ব্যক্তি, ইউ তুমি উই আমি তাত মিলাই এইবিলাক কি হয় সেকেন্ড পাৰ্সন, আমি থাৰ্ড আই উই ফাৰ্স্ট পাৰ্সন, তেনেকৈ ইউ সেকেন্ড পাৰ্সন, তেনেকৈ হ'লে কি হ'ব আই হ'লে ফাৰ্স্ট পাৰ্সন। এনেকুৱা হ'লে কি হয় তাত ক্ষেত্ৰত প্লে ভাৰ্বলত এছ বা ইএছ যোগ নহয়। যদি থাৰ্ড পাৰ্সন আৰু সিঙ্গুলাৰ নাম্বাৰ হয়, তেওঁ কোনোবা মানুহৰ নাম বা যিকোনো বস্তু সেয়া যদি থাৰ্ড পাৰ্সন তৃতীয় পক্ষখন আৰু সিঙ্গুলাৰ নাম্বাৰ প্লুৰেল নাম্বাৰ হ'ব নালাগিব। দ্য মেন হ'লে ইয়াত অকল এজন মানুহ গৈ আছে, এণ্ড মেন যদি MEN থাকিলেহেঁতেন, ঢেৰ মানুহ হ'লে সেইটো কি প্ৰেজেণ্ট সৰি সেইটো ছাবজেক্টটো কি হয় এইটো সৰি থাৰ্ড পাৰ্সন প্লুৰেল নাম্বাৰ হৈ যায়, বহু বচন হৈ যায়। কিন্তু এইটো একো বচন হ'লে কি হ'ব তাত ভাৰ্বলত এছ বা ইএছ যোগ হ'ব, যদিহে এইটো প্ৰেজেণ্ট চিম্পল প্ৰেজেণ্ট টেন্সৰ হয়। বুজি পাইছানে নে বেছিকৈ দীঘলীয়া গৈছে? বাৰু তোমালোক বুজাই গৈছোঁ যিমান পাইছোঁ। এতিয়া কি আছে উই প্লে ফুটবল ইন দ্য আফটাৰনুন, কি হ'ব এইটো উই প্লেটো প্লে থাকিব, ইয়াত কোনো হেৰি নহয় কাৰণ এইটো থাৰ্ড পাৰ্সন হোৱা হ'লে এছ লাগিলেহেঁতেন, কিন্তু থাৰ্ড পাৰ্সন নহয় গতিকে উই প্লে যেনেকৈ আছে সেইটোৱে হ'ব উই প্লে ফুটবল। 2 নম্বৰ দ্য ছান ইন দ্য ইষ্ট, বেলি কোনফালে ৰাইজ ইন দ্য ইষ্ট, ক'তফালে উদয় হয় পূবফালে উদয় হয়, চিৰ সত্য ঘটনা, গতিকে এইটো চিম্পল প্ৰেজেণ্ট টেন্স। ইয়াত কি হ'ব দ্য ছান থাৰ্ড পাৰ্সন হয় গতিকে ৰাইজত কি এছ এটা লাগিব, দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট। 3 নম্বৰ আছে ডোণ্ট মেক এ নইজ, দ্য বেবী দে শ্লিপ, হাল্লা নকৰিবা, ডোণ্ট মেক এ নইজ হাল্লা নকৰিবা, দ্য বেবী শ্লিপ ল'ৰাটো শুইছে, বৰ্তমান শুই আছে মানে কিন্তু গম পাইছোঁ ডোণ্ট মেক এ নইজ, ডোণ্ট মেক এ নইজ, এতিয়া হাল্লা নকৰিবা ল'ৰাটো, আমি কেতিয়া ক'ম যেতিয়া ল'ৰাটো শুই থাকিব, কোনটা কাম হৈ আছে, সেই ল'ৰাটো বৰ্তমান সময়ত শুই আছে, গতিকে এইটো কি হ'ব কণ্টিনিউৱাছলি হৈ আছে, এইটো এই বৰ্তমান হৈ আছে, এইটো কি প্ৰেজেণ্ট কণ্টিনিউৱাছ। আৰু প্ৰেজেণ্ট কণ্টিনিউৱাছ কি হয় দ্য বেবী ইজ, ইয়াত কি হ'ব ভাৰ্বৰ ছাবজেক্টৰ পিছত কি হয় এছ সৰি এম ইজ আৰ, আই লগত এম, বাকী থাৰ্ড পাৰ্চনত ইজ হ'ব, আৰ হ'ব কালত ইউ আৰ, উই আৰ, দে আৰ, এনেকুৱা আৰ হ'ব, বাকীখনত কি হ'ব এম ইজ আৰ, গতিকে ইয়াত বেবী ইজ হ'ব ইয়াত, আৰু শ্লিপ ভাৰ্বলত কি হ'ব সদায় ING, এইটো শ্লিপিং লগাব মানে শ্লিপিং হ'ব, ঠিক হ'ব নামৰ দ্য ডোণ্ট মেক এ নইজ দ্য বেবী ইজ শ্লিপিং। গতিকে এইবিলাক মই বেছিকৈ আপোনালোকক জাষ্ট উত্তৰবিলাক কৈ যাওঁ কাৰণ মডেলটো বহুত দীঘল হৈ যাব, তোমালোকে আমনি পাবা, জাষ্ট কৈ গৈছোঁ হা। এইটো হ'ব কি শ্লিপিং, ইয়াত কি হ'ব বেবী ইজ শ্লিপিং, বেবী ইজ শ্লিপিং। someone knock at the door, নক আছে নক টোকৰ মৰা, can you hear it, হ'ব কি someone শুনিব পাইছানে, someone is knocking, someone is knocking, someone is knocking at the door, can you hear it, শুনি পাইছানে কৈছা। the man run towards the bus, the man is running towards the bus, কি হ'ব the man is running towards the bus। the next কি আছে জাষ্ট আমি এনচাৰবিলাক কৈ যাম, তোমালোকে কমেণ্ট কৰিবা, টেন্সৰ ওপৰত জানিবলৈ হ'লে নিশ্চয়কৈ মই টেন্সৰ ভিডিঅ' বনাম, তোমালোকে জাষ্ট কমেণ্ট কৰিবা, আৰু টেন্স বা তোমালোকে মই নেক্সট ভিডিঅ' বনাই আছোঁ, তোমালোকে ভালকৈ ক্লিয়াৰ হৈ ল'বা হা, যদিহে তোমালোকে ক্লিয়াৰ হয়। আমি যে এতিয়া অকল উত্তৰবিলাক কৈ যাওঁ, ঠিক আছে। দ্য বাছ ইউজুৱেলি, ক'ত কি কৰে কি বহে সেইবিলাক ইউজুৱেলি থাকিলে জেনেৰেলি কি হয়তো অভ্যাগত হৈ যায় হা, হেবিচুৱেল বাৰে বাৰে হৈ থাকে, গতিকে এইবিলাক কি হ'ব চিম্পল প্ৰেজেণ্ট টেন্সৰ, গতিকে দ্য বাছ ইউজুৱেলি কামছ হ'ব comes at 8 o'clock হ'ব, comes। he prepare engineering entrance exam, he is preparing for ING লাগিব prepare লগত, he is preparing for engineering entrance examination। he learn German, he is learning German শিকি আছে, ঠিক তেনেকৈ। past tenseৰ ক্ষেত্ৰত কি আছে তোমাৰ লিখিছে কি to talk about the action that has already taken place, for example this method treatment baby made Pasteur famous all over the world, কোনটা কাম যে আগতে হৈ গ'ল সেইবিলাক বুজাবলৈ আগতে অলৰেডি হৈ গ'ল, অলৰেডি কি হৈছে talk about the action already taken place, অলৰেডি হৈ যোৱা বুজাবলৈ কি হয় চিম্পল past tense ব্যৱহাৰ হয়, চিম্পল আগতে হৈ যোৱা। to show the series of complete action, মানে সেইবিলাক দিয়া আছে অভ্যাসবিলাক আমি এতিয়া নপঢ়োঁ। আৰু এটা কি আছে we use past continuous কিনা অতীতত to refer an action that was going on for a certain period of time in the past, for example এইটো মানে অতীতত আগত কোনটা কাম হৈ যোৱা বুজাবলৈ কি হয় আগতে কোনটা কাম হৈ আছে আগতে হৈ আছিলে মানে এতিয়া নহয় আগত হৈ আছিলে বুজাবলৈ past continuous tense ব্যৱহাৰ, বৰ্তমান হৈ থকা বুজাবলৈ present continuous, আৰু আগতে অতীত হৈ থকা বুজাবলৈ কি হয় past continuous tense ব্যৱহাৰ হয়। তাৰ ওপৰত তোমালোকে এটা মানে এক্সাৰচাইজ দিছে। 1 নম্বৰ আছে কি Louis Pasteur
dash in 1895 die মানে মৰিলে এতিয়া মই এইটো আগতে অলৰেডি হৈ গ'ল ঘটনা ঘটি গ'ল গতিকে কি হ'ব এইটো পাষ্ট ফৰ্ম হ'ব যেনে প্ৰেজেন্ট যিখন ভাব লৈছে তাৰ পাষ্ট ফৰ্মটো ডাই ডাইড ডাইড গতিকে ডাই এইটো কি হ'ব লুইছ পেষ্টাৰ ডাইড DIED died in 1895 Pasteur knew that the mad wolf suffer was suffering from was suffering কি হ'ব was আৰু suffer and suffering এইটো past continuous tense when I reached his house he have lunch মানে এইটো when যেতিয়া মই তাত গৈ পাইছিলোঁ উপস্থিত হ'লোগৈ past tense হয় গতিকে গম পা he was having lunch এইবিলাক কিহৰ কাৰণে কি হৈছে তোমালোকে যদি ডাউট আছে কৈছো মই তোমালোকক মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম তোমালোকে কমেন্ট কৰিবা মাত্ৰ I arrived last evening I arrived last evening হ'ব the boys football when আছে suddenly began to rain যেতিয়া নেকি বৰষুণ দিব আৰম্ভ কৰিলে তেতিয়া ল'ৰাবিলাক কি কৰিছে খেলি আছিলে আগতে খেলি আছে ন গতিকে the boys were playing the বহু বচন হয় the boys were playing football next আছে 8 নম্বৰ তোমালোকক ইয়াত দিছে যে কি imagine you are a young boy who was bitten by a mad dog you are telling your friends what happened when you are coming from home school fill in the gaps places কি কৈছে imagine মানে কল্পনা কৰিলে you are a young boy তুমি যেন ডেকা ল'ৰা হয় young boy bitten by mad dog তোমাক পলাকুৰ কামুৰিলে you are telling your friends what happened when you are coming from home from school আৰু তুমি কি কৈছা তুমি কাহিনীটো কৈ আছা কাক it was telling your friends তোমাক বন্ধুক কৈ আছা কি ঘটিলে এই কাহিনী ধুনীয়াকৈ লিখা আছে আৰু ক'ত পাষ্ট টেন্সৰ কি ক'ত কি ব্যৱহাৰ হ'ব আমি ইয়াত বহাব লাগে yesterday যোৱাকালি হয়নে যোৱাকালি yesterday হ'লে আগতে হৈ যোৱা ঘটনা গতিকে এইটো কি হ'ব I return এইটো কি হ'ব তেতিয়াহ'লে yesterday I was যেতিয়া মই ঘূৰি আহি আছিলোঁ আগতে হৈ থকা ঘটনা yesterday I was returning হ'ব হা I was returning I was returning from school alone on the way I see to কি হয় so ইয়াৰ হ'ব কি so as it হ'ব so a group of boys around a dog the dog seems to be mad মানে দেখা গৈছে যে seems to be mad দেখাতে গম পাইছে পগলা হয় এইটো সঁচা কথা and the boys was throw to কি হ'ব throwing past continuous was throwing stones at it this made to pass angry frightened to pass হয় this made কি হ'ব make a past form made তাৰপিছত the dog angry the frightened the dog begin to bark angrily আগৰ কথা কৈ আছে ন আগৰ কাহিনী কৈ আছে গোটে past tense হ'ব the dog began past form হ'ব began to bark angrily the boys the next আছে the boys কি হ'ব ইয়াত fine কি হ'ব the boys it's very funny the boys found কি হ'ব found হ'ব that find or past form the boys found this very funny and they hit মানে মাৰিছিলে past form hit the dog with a stick I stand nearby quietly মই quest তাত আছিলে I was standing কি হ'ব I was standing he nearby quietly suddenly the dog roost এইটো ed হ'ব roost মানে past form হা RUSHED rust হ'ব actually rust at me and I shouted হ'ব এইটো shouted to the boys to help me but they ran or past form কি হ'ব আঁতৰ কথা কৈছে ran away আঁতৰি গৈছিল দৌৰ মাৰি গৈছিল the dog is কি হ'ব showing is মানে MSR আৰু MSR past form কি হ'ব was হয় গতিকে the dog was so angry that it will past form would not let go of my leg finally 3 men from a nearby shop আহিছিলে
গতিকে কাম মানে আহা আহিছিলে আউটৰ কি হ'ব কেম অতীতৰ ফৰ্মটো যে পাষ্ট ফৰ্ম হয় কেম আউট এণ্ড চেষ্ট এইটো হ'ব দ্য ৱে মানে চেষ্ট মানে খেদি পঠিয়াইছিলে এইটো গোটেই হয় চেষ্ট চেষ্টটোৰ পাষ্ট ফৰ্ম হ'ব চেষ্ট SCHASED চেষ্ট গতিকে এইবিলাক আমি খৰধৰকৈ কৈ যাবলৈ হৈছে তোমালোকে হয়তো বুজাব পৰা নাই কাৰণ বুজালে অলৰেডি বহুত দীঘল হৈ গ'ল ভিডিঅ'টো গতিকে আমি কৈ গৈছোঁ জাষ্ট শ্ল'লি 9 নম্বৰটো আছে কি তোমালোকে কৈ দিছোঁ নেক্সট ভিডিঅ'ত মই শ্ল'লি আকৌ এবাৰ ভিডিঅ'টো বুজাবলৈ চেষ্টা কৰিম এইখিনি ভিডিঅ' প্ৰগ্ৰামাৰখিনি কাৰণ বুজিবলৈ বহুত আছে গতিকে আমি নেক্সট ভিডিঅ'ত আকৌ ভালকৈ বুজিম ঠিক আছে 9 নম্বৰ আছে here are a few words from the lesson see if you can match the words to their meanings তোমাক কেইটামান শব্দ দিছে তোমাৰ অৰ্থখিনি দিয়া আছে মিলাব লাগে আমি এতিয়া যোনটো শুদ্ধ হ'ব গতিকে scared মানে ভয় খোৱা কি আছে ইয়াত ক'ত আছে কোনটো মিলিব মেট কৰিম ঠিক আছে scared to be frightened something or afraid মানে frightened মানে ভয় খোৱা scared মানে ভয় খোৱা afraid মানে ভয় খোৱা that something bad might happen কিবা বেয়া হ'ব বুলি ভয় খোৱাটো কি হয় তেতিয়াহ'লে scared বুলি কয় গতিকে সেইটো হ'ব কি এইটো আহিব তোমালোকৰ ইয়াত to be frightened scratch মানে আঁচুৰ পৰা দাগ পৰা গতিকে scratch এইটো হ'ব তোমালোকৰ when কি ইয়াত আছে না when the skin is cut or damaged slightly with something sharp such as nail কি কৈছে when skin ছালখনত যেতিয়া কাট পৰে দাগ পৰে আৰু ডেমেজ হৈ যায় স্লাইটলি কিমান ডেমেজ হৈ যায় উইথ something sharp কিছুমান চোকা কিবা যে আঁচুৰা ক্ষেত্ৰত মানে such as nails যেনেকৈ নখে আঁচুৰা হয় তেতিয়া কি হয় স্ক্ৰেচ আঁচুৰ পৰা তাৰপিছত আহিলে এইলিং মানে কি যেনেকৈ বেমাৰ ভুগি থকা সেইটো এইলিং বুলি কোৱা হয় তেতিয়াহ'লে কি আছে চিক এইটো আছে তোমালোকৰ আছো চিক মানে বেমাৰ নট ইম্প্ৰুভিং মানে ভাল নোহোৱাকৈ বেমাৰ হৈ থকাটো এইলিং বুলি কোৱা হয় তাৰপিছত আছে তোমালোকৰ ভাইৰাছ মানে এইটো হ'ব এ লিভিং থিং টু স্মল মানে জীৱ হয় লিভিং থিং মানে জীৱ টু স্মল বহুত সৰু নট বি চিন উইদাউট এ মাইক্ৰস্কোপ নহয় দেখি পোৱা নাযায় ডেট কজেছ ইনফেকশ্যন ডিজিজ আৰু যিটো মানে বেমাৰ হয় মানে কি আমাৰ ইনফেকশ্যন বা ডিজিজ বেমাৰ হয় ইনফেকশ্যন ডিজিজ মানে কি হয় ইনফেক্ট হৈ যায় আমাৰ আৰু বেমাৰ হয় তেতিয়াহ'লে এইটো কি হ'ব ইয়ালৈ যাব তাৰপিছত মাইক্ৰ অৰ্গেনিজম মানে ক্ষুদ্ৰ অৰ্গেনিজম ক্ষুদ্ৰ জীৱ অনুজীৱ বুলি ক'ব লাগিব তাৰ অৰ্থটো ইয়াত হ'ব কি এইটো ভেৰি স্মল লিভিং থিং এটা খুব সৰু জীৱ হয় ইউ কেনট অনলি চি আণ্ডাৰ এ মাইক্ৰস্কোপ মাইক্ৰস্কোপৰ জৰিয়তে তাক দেখিব পৰা যায় গতিকে এইটো হ'ব এইটো চ' আমি আজি এইটো ভিডিঅ'ত তোমালোকৰ এই যিটো লেচনৰ লুইছ পেষ্টাৰৰ যিবিলাক কুৱেশ্যন আছে সকলোবিলাকৰ ওপৰত এনচাৰবিলাক কৰিবলৈ চেষ্টা কৰিলোঁ আৰু তোমালোকে যদি বুজি পালা যদি তোমালোকৰ অলপ সহায় হৈছে ভাবিছা তেতিয়াহ'লে প্লিজ তোমালোকে ভিডিঅ'টো লাইক কৰিবা তোমালোকৰ ফ্ৰেণ্ডছৰ জানবা শ্বেয়াৰ কৰি দিবা আৰু কোনোবা নতুনকৈ আহে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা তেতিয়া কাৰণ তোমালোকে ছাবস্ক্ৰাইব কৰি লাইক কৰি মোৰ ভাল লাগিব দিয়া ইমান ভিডিঅ' বনাই আছোঁ আৰু তোমালোকে এই যিকোনো প্ৰব্লেম আৰু তোমাক বুজি পোৱাত কিবা অসুবিধা হৈছে ভিডিঅ'বিলাকৰ শ্বৰ্টকৈ লাগে ভাগ কৰি লাহেকৈ বুজাই মেলি যামনে কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে তোমালোকে মুঠতে কমেণ্ট কৰিবা নেক্সট আমি তাতে ভিডিঅ'বিলাক আৰু আমি আলোচনা কৰাত সুবিধা হয় ঠিক আছে থেংক ইউ ফৰ ৱাচিং